पूजार बतर किदरे व्यस्त कण्ठशिल्पी सकल कण्ठशिल्पी पम्पी पुरबीर मन कथा प्रियंकार सहित कण्ठशिल्पीगर एक विशेष साक्षात्कार आगे देखा पा गई सकोते पूजार प्रस्तुति चारिफाले केवल देखी पूजा लजू से सको पूजार बजार कर सकुए मैं घूरी आसो पूजार बजार करते पाई जनप्रिय कण्ठशिल्पी पम्पी पुरबी पम्पीओ आजार कर बजार करोते मैं लिश अपर पम्पी प्रस्तुति विषय जानवे स्वागत पम्पी धन्यवाद प्रियंका बा खूब बजार कर देखी पूजार बजार निश्चय হয় পূজার বজার গুহাটিলে আইসো মূর নিজের গান এটার কামত আর অল্প আজরি সময় যেহেতু পাইছো ভাবিল দেউতা আর ভাইটির কারণে কিবা কিবি লই যাও সেভাবে বজারলে আইসো খুব ভাল লাগিল তোমাকে ইয়াত লগ পালো আর খুব বিজি হয়ে থাকা আর আজি কিন্তু লগ পাওয়া সকে ভাল লাগিছে পূজার কথা ভাল লাগিলে আর পূজার সময় সকলো ব্যস্ত হয়ে থাকে এনেকয় বজার খুব না লাগে কেতেমা লগ পাওয়া এটু সময় নিচিকে লগ পাওয়া হয় আর এবার তুমি পূজা কর থাকিবা পূজাত মই এবাৰ ডিব্ৰুগড়তে থাকিম আৰু যেহেতু এবাৰ আমাৰ সাংস্কৃতিক অনুষ্ঠানবোৰ নহয় সেইবাবে ফেমিলিকে সময় দিম বুলি ভাবিছোঁ লগৰবোৰক আগতেকে কৈ থৈছোঁ যে এবাৰ পূজা একেলগে চাম দেই তহঁতি বেলেগ প্লেন নাৰাখিবি এতিয়া এবাৰ পূজা পৰিয়ালৰ হৈছে ডিব্ৰুগড়তে আছে ভাল লাগিলে তোমাক লগ পালোঁ এতিয়া তুমি নতুন কি কৰি আছা ব্যস্ততা কি হয় পূজাক লৈ এটো ব্যস্ত সকলোৱে এতিয়া পূজাৰ কাৰণে নতুন গান এটি কৰি আছোঁ দেশী কুৰি বুলি ইতিমধ্যে মিক্সিং মাষ্টাৰিং প্ৰচেছত আছে গীতটি পৰখিলে হয়তো গীতটি ৰাইজৰ মাজলৈ আমি মুকলি কৰি দিম পূজাৰ মাজতে আচ্ছা খুব ভাল কথা পূজাৰ মাজতে ঠিক আছে হিন্দী গান হয় অলপ প্ৰথমতে ইয়াতে গাই দিছোঁ আৰু ওরে পিয়া ধড়কে জিয়া সাৱন মে লগ গই আগ রে ওরে পিয়া ঠিক আছে গাই দিছো উখকৈ চাপৰকৈ থানাকৈ কাষত যাম চুচুককৈ চামাকৈ জুখি চাম তই উখকৈ মই চাপৰ হলেও জাপতে চেনাই তুমি পাম ধুনুকৈ থানাকৈ কাষত যাম চুচুককৈ চামাকৈ জুখি চাম প্রায় 185,000 রিলস গানের ভিতর আটাইতো বেশি রিল হওয়া এই গানে এতালেক ডিপলিপৰ ভিডিঅ' আছে উখকৈ চাপৰকৈ ভিডিঅ' কৰিম পূজাৰ পাছত আমি ভাবি থৈছোঁ ঠিক আছে ডিপলিপটো গাই দিছোঁ উদলনি পথাৰত মাৰো চাকৈ উখালৈ ভৰাই আনো ভাল লাগিছে আৰু পম্পি কেনেকৈ বজাৰতে পায় মই গান শুনিবলৈ লৈ আহিলোঁ পূজাৰ প্ৰস্তুতি বিষয়ে শুনিবলৈ লৈ আহিলোঁ আৰু মই ভাবোঁ আপোনালোকেও ভাল পাইছে আৰু তোমাৰ পূজাটো তুমি ভবাৰ নিচিনাই হওক খুব যাতে ফূৰ্তি কৰা আনন্দ কৰা তাকে কামনা কৰিলোঁ আৰু ব্যস্ততা থাকিব নিশ্চয় তাকেতো আমি থাকে তাৰ মাজতে পূজা উপভোগ কৰিব লাগিব নহয় জানো ঠিক আছে বহুত ভাল লাগিলে তোমাক লগ পালোঁ।